সম্পর্কে বিশেষ বক্তব্য এইকাৰণে নিদিওঁ যে অসমৰ ৰাইজে সদৌ অসম ছাত্ৰসন্থাক এটা জাতীয় সংগঠন হিচাপে জানে আৰু অসমৰ ৰাইজে সদৌ অসম ছাত্ৰসন্থাৰ এটা উজ্জ্বল ভাৱমূৰ্তি থকাটো সকলোৱে বিচাৰে। গতিকে ইয়াৰ গুৰুত্ব বুজি দায়িত্বটো বুজি তাৰ কৰ্মকৰ্তাসকলে সেইধৰণে কাম কৰিব লাগে। মই কামটো ভাল বেয়া এইবিলাকৰ সমালোচনা কৰিব যোৱা নাই। কথাটো হ'ল যে আমি সদায় তাত থকা নেতৃত্বই সিমানখিনি দায়িত্বশীল হ'ব লাগে যাতে অসমৰ ৰাইজে সদৌ অসম ছাত্ৰসন্থাক যেনেকৈ ভাবে এই মৰ্যাদাৰ পৰা যাতে কতো ওপৰ তললৈকে আহি নাযায় সেই কথাটোকে বিশেষ বক্তব্য এইকাৰণেই নিদিওঁ যে অসমৰ ৰাইজে সদৌ অসম ছাত্ৰসন্থাক এটা জাতীয় সংগঠন হিচাপে জানে আৰু অসমৰ ৰাইজে সদৌ অসম ছাত্ৰসন্থাৰ এটা উজ্জ্বল ভাৱমূৰ্তি থকাটো সকলোৱে বিচাৰে। গতিকে ইয়াৰ গুৰুত্ব বুজি দায়িত্বটো বুজি তাৰ কৰ্মকৰ্তাসকলে সেইধৰণে কাম কৰিব লাগে। মই কামটো ভাল বেয়া এইবিলাকৰ সমালোচনা কৰিব যোৱা নাই। কথাটো হ'ল যে আমি সদায় তাত থকা নেতৃত্বই সিমানখিনি দায়িত্বশীল হ'ব লাগে যাতে অসমৰ ৰাইজে সদৌ অসম ছাত্ৰসন্থাক যেনেকৈ ভাবে এই মৰ্যাদাৰ পৰা যাতে কতো ওপৰ তললৈকে আহি নাযায় সেই কথাটো দেখুৱাই থাকে।